Hello guys, welcome to my YouTube channel Anshu Fitness Boy. Aji polar bagisa dokam abar a few moments later korar polar bagisa protomote round to silok jana aha natiya va Thousand years later, one eternity later. Both pull us, any keko, pull a full. Panita Malinia Zanilla girl. Paki, any care full can you say? Oh, poor to full us. It do nothing get upon us. Etta do that in the side as it, yeah, up another back camera to Kaiser Rabba. এটো হল বেক ক্যামেরা বেক ক্যামেরা দেখাই দিছো কি কি ফুল আছে ফুলৰ নাম নেজানো এটা কি হয় এটো নেজানো জেনে জেনে জানে কমেন্ট কৰি জনাই দিব বাকি ওপৰটো দেখাই দিছো 1 2 3 4 5 6 7 আৰু ওপৰত আছে বাকি এটা তলত থকাখিনি দেখাইলো ব্লেক এদিন তল বাকিখিনি দেখাম বাকি এটো না জানো নাম এটো না জানো এটো মায়ে এটো তুলকি হয় এটো তুলকি তো জানো বাকি এটো না জানো পানি হে দিও অকল এটো না জানো এটো না জানো এটো না জানো একোই না জানো ভাইসন কিছু জ্যাদা নি হ গই মতলব কুছ ম বেছি বা গরন না থাকো একেনে একোই না জানো এবো বাকি এটো জানো নি এটো স্কুলত থাকোতে গম পাইছিল বাকি আৰু এটো জানো এটো গোলাপ ফুল একোৱে নাজানো এইটো জানো আৰু এলাবৰা বুলি কয় এইটো বাকী ইয়াৰ ভিতৰত এইটো কি বুলি কয় এজোপা জলকীয়া জানো নিম গছ বিলাহী কচু মই কামুৰিছে বাকী তুলসী এইটো তুলসী এইজোপা নাৰিকল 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 আৱাত নাৰিকলে লাগি আছে কুচবি কুচবি বাকী ইমান দৰে আৰু বাকি বিলাক এদিন ওপৰটো ৰখা এইখিনি দেখুৱাই নাই এইখিনি এইখিনি আছে এইটো ৰাতি 9টা বজাত কিমানত ফুলিব এইটো বাকী এজোপা নাজানে এইখন মোৰ চাইকেলখন আহিলোঁ দেখিলা পামচা হৈ আছে ইয়াক ভাল কৰিব লাগিব চাইকেলখন ভাল কৰিবলৈ যাব লাগিব এইজোপাত ঘৰৰ আম পৰি থাকে ইয়াত আম পৰে ইয়াত আম খাওঁ মই এতিয়া পৰি আছিলে মই বিচৰা নাই বাকী এইফালে নাযাওঁ এইফালে যালে বহুত মহে কামুৰিব
দেখাবলগীয়া একোৱে নাই তেনেকে বাকি অলপ অলপকে দেখুৱাম আৰু মই ইমান ব্লগ বনোৱা নাজানো বাট আজি এদিন আছিলোঁ সেইকাৰণে বনাই দিলোঁ বাকী যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু মই ফুলৰ নামখিনি নাজানিছিলোঁ ফুলৰ নামখিনি জনাই দিব বাকী পাছত আৰু দেখাম আৰু ওপৰখিনি দেখুৱাম ওৱান ফ্ল'ৰ ছেকেণ্ড থাৰ্ড একেবাৰে ওপৰ ফ্ল'ৰত আছে ওপৰ ফ্ল'ৰখিনি দেখুৱাম কিন্তু এতিয়া দেখুৱাব নোৱাৰোঁ আৰু এতিয়া গধূলি হৈছে মোৰ জিমলৈ যোৱা টাইম হৈছে চ' জিমলৈ যোৱাৰ আগতে মই বনাই লৈছোঁ বাকী ৰাউণ্ড কে ৰাউণ্ড চাই লওক ইমানে আৰু অ'কে